উপনির্বাচনৰ ধামখুমিয়া আৰম্ভ হল মনোনয়ন দাখিলৰ প্ৰক্ৰিয়া মনোনয়ন দাখিল ধলাই কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকায়স্থৰ টিকট ললে বিজেপিৰ তিনি প্ৰাৰ্থীয়ে এপিচিচিৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াসহ কংগ্ৰেছৰ কৰ্মী সমৰ্থকৰ বিশাল ৰেলীৰ মাজেৰে মনোনয়ন দাখিল কৰিলে ধ্ৰুৱজ্যোতি পুৰকায়স্থৰ হাজাৰোধিক কংগ্ৰেছ কৰ্মী সমৰ্থকক লগত লৈ শিলচৰৰ ইন্দিৰা ভৱনৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হল ধলাইৰ প্ৰাৰ্থীজন মনোনয়ন দাখিলত প্ৰাৰ্থীজনক লগতে সংগ দিয়ে বিধায়ক মিছবাহুল ইছলাম লস্কৰ খলিলুদ্দিন মজুমদাৰ আৰু প্ৰাক্তন মন্ত্ৰী গিৰীন্দ্ৰ মল্লিক অজিত সিঙে পূৰ্বৰ পৰিকল্পনা মতে মঙলবাৰে দিনৰ 2:15ৰ পৰা 2:35ৰ ভিতৰত ধ্ৰুৱজ্যোতি পুৰকায়স্থই দিলে মনোনয়ন আজি সমগ্ৰ ৰাইজৰ সৈতে আলোচনা কৰি আমি আজি যিজন যুৱনেতাক প্ৰাৰ্থিত্ব দিছোঁ ৰাইজে যে ভাল পাইছে ৰাইজে তেওঁৰ লগত আছে এই জনসমুদ্ৰে আজি এই কথা প্ৰমাণ কৰে মই শিলচৰ জিলা কংগ্ৰেছ ধলাই ব্লক কংগ্ৰেছ আৰু আমাৰ এই অঞ্চলৰ প্ৰত্যেকজন নেতাক আৰু বিধায়কক মই ধন্যবাদ জনাইছোঁ মানুহ দুৰ্নীতি আৰু ধৰ্মনিৰপেক্ষ সংবিধান বচাবৰ কাৰণত মানুহ লাগে গোটেই ধলাইৰ মানুহ আজি সংবিধান বচাবৰ কাৰণত ঘৰৰ পৰা চব ওলাই উল্লেখ্য যে 23 অক্টোবৰত মনোনয়ন দিব ছিডলীৰ প্ৰাৰ্থী সঞ্জীৱ ৱাৰীয়ে 24 অক্টোবৰত মনোনয়ন দিব চাবগুৰিৰ প্ৰাৰ্থী তানজিল হুছেইনে 25 অক্টোবৰত মনোনয়ন দিব বঙাইগাঁৱৰ প্ৰাৰ্থী ব্ৰজেনজিৎ সিনহাই সমান্তৰালভাৱে বিজেপি শিবিৰতো দেখা গৈছে তৎপৰতা 23 অক্টোবৰত মনোনয়ন দিব দিগন্ত খাটোৱাৰী বৃহস্পতিবাৰে মনোনয়ন দিব নিহাৰ ৰঞ্জন দাসে 25 অক্টোবৰত মনোনয়ন দিব দীপ্লু ৰঞ্জন শৰ্মাই মঙলবাৰে বিজেপিৰ 3 প্ৰতিনিধিয়ে ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ পৰা সংগ্ৰহ কৰিলে টিকট এতিয়া আমাৰ 3জন প্ৰাৰ্থীসকল আহিব পৰা নাই কাৰণ তেওঁলোকে আহিবও দিয়া নাই তেওঁলোকৰ কোনোবা ব্যক্তিক পঠাইছে কাৰ্যকৰ্তাক পঠাইছে আৰু তেওঁলোকৰ হাততে আমি টিকট আজি প্ৰদান কৰিম শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ